Hello friends, welcome back to a new video. Friends, আজি ভিডিওত মই Photoshop টুলবক্সত থকা হেলিং ব্ৰাছ টুল, পেজ টুল আৰু ব্ৰাছ টুলৰ ওপৰত ডিসকাস কৰিম। So friends, Photoshop সিরিজৰ আমাৰ এখন পাৰ্ট 6 ভিডিও হয়। So মই ইয়াত এটা কথা কম যে আমাৰ যদি কোনো বিগিনাৰ্স ফ্ৰেন্ডছ বা কোনো বিগিনাৰ্স স্টুডেন্ট আমাৰ এখন ভিডিও চাই আছে আৰু পাৰ্ট 1 পাৰ্ট 2 পার্ট 3 পার্ট 4 দেখা নাই সো প্লিজ প্রথমে পার্ট 1 পার্ট 2 পার্ট 3 পার্ট 4 পার্ট 5 চাবো কারণ পার্ট আমার আগৰ ভিডিওবিলাক নেথাকে হয় এখন ভিডিও চালে অলপ প্ৰবলেম হ'ব পাৰে সো फ्रेंड्स মই ফটোশপত কেইখন ফটো ওপেন কৰি লম সো फ्रेंड्स আজি আমি Photoshop টুলবক্সত থকা এটো হল হেলিং ব্ৰাছ টুল সো ইয়াত রাইট ক্লিক কৰিলে আৰু এটা ইয়াত টুল দেখা যায় এটো হল পেজ টুল সো প্ৰথমে মই হেলিং ব্ৰাছ টুলৰ ওপৰত ডিসকাস কৰিম সো फ्रेंड्स হেলিং ব্ৰাছ টুল ইয়াত সিলেক্ট কৰাৰ পিছত ইয়াত হেলিং ব্ৰাছ টুলৰ প্ৰপাৰ্টি শো হয় সো ইয়াত মই এডভান্স লৈ নাজামাজি জাস্ট ইয়াৰ পৰা ইয়াত ক্লিক কৰিলে এখন পপআপ উইন্ডো খোল খাব আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে ইয়াত ডায়ামিটাৰটো কি फ्रेंड्स আমাৰ যে ব্ৰাছৰ সাইজ কম বেছি এইফালে ডায়ামিটাৰ লেফট স্লাইডলি লেফট কৰিলে আমাৰ ব্ৰাছৰ সাইজ কমি যাব আৰু ওফালে স্লাইড কৰিলে বাঢ়ি যাব সো তাৰ পিছত ইয়াত হাৰ্ডনেস 100% থাকিবলৈ দিব আৰু ইয়াত স্পেচিং 25 আৰু ইচ্ছামতে স্পেচিং দিব পাৰি ইয়াত সো फ्रेंड्स মই ৰেকমেন্ড কৰো জাস্ট স্টার্ট বা বিগিনার্স লেভেলত জাস্ট এইটো ইউজ কৰিব আৰু হাৰ্ডনেস আৰু স্পেচিং চেৰচাৰ নকৰিব সো फ्रेंड्स তাৰ পিছত ইয়াত ইয়াত ভালে কেইটামান মোড আছে সো ৰিপ্লেস মাল্টিপ্লাই স্ক্ৰীন ডাৰ্কনেস সো আমাৰ বিগিনার্স লেভেলত फ्रेंड्स জাস্ট ইয়াত নরমাল মোড থাকিবলৈ দিব মই পিছত আমাৰ এডুকেশন যেতিয়া এডভান্স লৈ যাব তেতিয়া মই এইবিলাক মোডৰ ওপৰত ডিসকাস কৰিম আৰু ইয়াত সোর্স আছে স্যাম্পলড আৰু ইয়াত প্যাটাৰ্ন তো ইয়াত স্যাম্পলড ৰাখিবলৈ দিব সো फ्रेंड्स এতিয়া হেলিং ব্ৰাছ টুল কেনেকৈ কাম কৰে মই কৈ আছো হেলিং ব্ৰাছ টুল ধৰি লোৱা ফেসখন আমাৰ এই ফেসখন ইয়াত মই পেস্ট কৰিবলৈ বিচাৰিছো বা পেস্ট কৰিম এইখন ফেস ইয়াত আনিম ইয়াতো থাকি যাব আৰু ইয়াত পেইন্ট হ'ব বা পেস্ট হ'ব সো মোৰ ভাষাত মই হেলিং ব্ৰাছ টুলক কপি পেস্ট বুলি কওঁ সো ইয়াত টুলবক্সত থকা হেলিং ব্ৰাছ টুল সিলেক্ট কৰাৰ পিছত সো এতিয়া ইয়াত স্যাম্পলড সো মই এই ফেজৰ স্যাম্পল লম আৰু ইয়াত পেস্ট কৰিম সো তাৰ বাবে फ्रेंड्स মই ইয়াত কিবোৰ্ডৰ পৰা অল্ট বাটনটো প্ৰেছ কৰিম অল্ট বাটনটো প্ৰেছ কৰাৰ লগে লগে ইয়াত फ्रेंड्स লোকেশন চাইন হৈ গৈছে আৰু ইয়াত মই মাউসৰ পৰা এবাৰ লেফট ক্লিক কৰিলো সো কৰাৰ পিছত স্যাম্পল লৈছে আৰু ইয়াত মই লেফট ক্লিক মাউস লেফট ক্লিক প্ৰেছ কৰি ধৰি ৰাখি অলপ এনেকুৱাকৈ ঘহি দিম সো फ्रेंड्स আপোনালোকে ইয়াত দেখিবলৈ পাইছে যে মই কপি পেস্ট বুলি কি কওঁ সো মই ইয়াৰ পৰা স্যাম্পল লৈছো আৰু ইয়াত পেস্ট কৰিছো সো তাৰ পিছত এইফালেও মই যদি বিচাৰো फ्रेंड्स এনেকুৱা পিকচাৰ বা এনেকুৱা ফটো কোড ওয়েডিং এলবাম বা কোনো ম্যাগাজিন কভাৰত ব্যৱহাৰ কৰা হয় এনেকুৱাকৈ সো फ्रेंड्स এটা হল টিউটোৰিয়েল ভিডিও সো মই ইয়াত জাস্ট আপোনালোকক দেখুৱাইছো আপোনালোকে এইটো হেলিং ব্ৰাছ টুল ব্যৱহাৰ কৰি ধুনীয়া পিকচাৰ বা ম্যাগাজিনৰ কভাৰ ওয়েডিং ফটো ডিজাইন কৰিব পাৰে জাস্ট মই আপোনালোকক দেখুৱাই দিছো এটো फ्रेंड्स মই ইয়াত কৈ দিছো আপোনালোকে ভাল ডিজাইন কৰিব সো হেলিং ব্ৰাছ টুল এনেকুৱাকৈ কাম কৰে সো মই
সো ধৰি লোৱা মোৰ এইখন ফটো ইয়াত আছে মই যদি ইয়াত স্যাম্পল লৈছো আৰু ইয়াত মই পেস্ট কৰিব বিচাৰো তেনেহলে মই ইয়াত পেস্ট কৰিব পাৰিম फ्रेंड्स ইয়াত দেখিছে মই ইয়াতো পেস্ট কৰি দিছো সো फ्रेंड्स মই ইয়াত অলপ ব্যাক হৈ আহিছো কিবোৰ্ডৰ পৰা কন্ট্ৰোল অল্ট জেড কৰি ব্যাক হৈ যাম সো फ्रेंड्स ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে কেনেকৈ হেলিং ব্ৰাছ টুল কাম কৰে আৰু এতিয়া সেকেন্ড টুলটো ইয়াত আছে পেস্ট টুল সো फ्रेंड्स পেস্ট টুল একে কপি পেস্ট কৰাত সহায় কৰে সো মোৰ ভাষাত কপি পেস্ট বুলি কওঁ আৰু আপোনালোকে দেখিবলৈ পাইছে যে কেনেকৈ কাম কৰে সো फ्रेंड्स এই পেস্ট টুল আৰু হেলিং ব্ৰাছ টুল কত ইউজ হয় সো फ्रेंड्स বহুত ঠাইত ইউজ হয় এতিয়া ফেসত পিম্পল ৰিমুভ কৰিব হয় কৰাৰ প্ৰয়োজন হয় বা কোনো এখন দাগ ধাপ্পা ৰিমুভ কৰিব সময় আমাৰ হেলিং ব্ৰাছ টুল ব্যৱহাৰ কৰা হয় সো फ्रेंड्स জাস্ট আপোনালোকক মই হেলিং ব্ৰাছ টুলৰ ধাৰণা দিছো আৰু এডভান্স লেভেলত আমি পিছত ডিসকাস কৰিম সো फ्रेंड्स এতিয়া আমাৰ ইয়াত ৰাইট ক্লিক কৰি মই পেস্ট টুল সিলেক্ট কৰিছো সো फ्रेंड्स এই ফটোটোত ধ্যান দিব ইয়াত এইফালে এখন চেয়াৰ আছে আৰু এইফালে এখন চেয়াৰ আছে সো মই বিচাৰিছো চেয়াৰখন ইয়াৰ পৰা গায়ব কৰি দিম মই কেনেকৈ গায়ব কৰিম সো फ्रेंड्स ইয়াত ৰাইট ক্লিক কৰি পেস্ট টুল সিলেক্ট কৰাৰ পিছত ইয়াত প্ৰপাৰ্টি ওপেন হৈছে ইয়াত পেস্ট টুলৰ সোর্স আৰু ডেস্টিনেশন সো প্ৰথমতে মই ডেস্টিনেশন সিলেক্ট কৰি আপোনালোকক দেখুৱাইছো ইয়াত সোর্স সিলেক্ট আছে সো फ्रेंड्स সো ইয়াৰ পৰা পেস্ট টুল সিলেক্ট কৰিছো আৰু ইয়াত সোর্স ৰাখিছো মই সো এতিয়া মই এই চেয়াৰ এনেকৈ সিলেক্ট কৰিম সো फ्रेंड्स ইয়াত তাৰপিছত फ्रेंड्स জাস্ট মই ইয়াক লেফট ক্লিক কৰি ধৰি ইয়াত ৰাখি দিম সো फ्रेंड्स ইয়াত দেখিবলৈ পাইছে যে আমাৰ চেয়াৰ গায়ব হৈ গৈছে আৰু এই ঠাইখন ইয়াত আহিছে সো फ्रेंड्स আকৌ মই ইয়াত ৰাইট ক্লিক কৰি সো সিলেক্টৰ পৰা ডিসিলেক্ট কৰিছো আকৌ মই এবাৰ ইয়াত সিলেক্ট কৰিম আকৌ ইয়াত পেস্ট কৰিম সো फ्रेंड्स এনেকৈ যিকোনো শ্যাডো বা পিকচার বা যিকোনো এনিথিং ৰিমুভ কৰিব পাৰে সো फ्रेंड्स এইফালেও একে কাম কৰিব পাৰে মই সিলেক্ট কৰি সো फ्रेंड्स ইয়াৰ কাষতে ৰাখি দিছো আৰু সো फ्रेंड्स এইখন ঠাই আৰু ওয়ালখন আমাৰ ইয়াতে আহিছে আৰু গায়ব হৈ গৈছে फ्रेंड्स আপোনালোকে দেখিবলৈ পাইছে কেনেকৈ পেস্ট টুল কাম কৰে আৰু মই ইয়াত কিবোৰ্ডৰ পৰা কন্ট্ৰোল অল্ট জেড কৰি ব্যাক হৈ আহিছো সো মই আপোনালোকক দেখুৱালো যে পেস্ট টুল আৰু প্ৰপাৰ্টিত সোর্স সিলেক্ট কৰি কেনেকৈ কাম কৰে এতিয়া মই ডেস্টিনেশন সো फ्रेंड्स ডেস্টিনেশন সিলেক্ট কৰিলে আমাৰ সোর্সৰ উল্টা হৈ যায় সো মই যদি ইয়াত চেয়াৰখন ৰিমুভ কৰিব বিচাৰো তো সো প্ৰথমতে মোক ইয়াৰ পৰা এখন সিলেকশন কৰিব লাগিব আৰু এই সিলেকশনখন লেফট ক্লিক কৰি আনি ইয়াৰ ওপৰত এৰি দিব লাগিব সো আকৌ মই ইয়াত সিলেক্ট কৰিলো আৰু ইয়াত এৰি দিলো সো फ्रेंड्स আপোনালোকে ইয়াত দেখিবলৈ পালে যে কেনেকৈ পেস্ট টুল কাম কৰে সো এইবাৰ মই ব্ৰাছ টুলৰ ওপৰত ডিসকাস কৰিম সো মই ইয়াৰ পৰা এখন ফটো ৰিমুভ কৰি দিছো সো फ्रेंड्स ব্ৰাছ টুলো আমাৰ এনেকুৱাকৈ কাম কৰে যে আমাৰ যদি আমি কোনো এখন ব্ৰাছৰ সহায়ত ছবি আঁকো বা পিকচাৰ ড্ৰ কৰো ঠিক তেনেকুৱা ইয়াতো সো ইয়াত ব্ৰাছ টুলৰ রাইট ক্লিক কৰিলে দুটা টুলস হয় এটা হল ব্রাশ টুল আৰু এটা হল পেন্সিল টুল ঠিক আছে সো फ्रेंड्स ইয়াত প্ৰথমতে মই ব্রাশ টুলৰ ওপৰত ডিসকাস কৰিম সো ইয়াত ব্রাশ টুল সিলেক্ট কৰিলো আৰু প্ৰপাৰ্টি সো ইয়াত ব্ৰাছৰ সাইজ বা বিভিন্ন ধৰণৰ ব্রাশ ইয়াত দেখা যায় সো আমাৰ প্ৰজেক্টৰ কাম অনুসৰি আমি এই ব্রাশ বিলাক সিলেক্ট কৰো যেতিয়া মই ইয়াত 19 নম্বৰ ব্রাশ সিলেক্ট কৰো সো फ्रेंड्स ইয়াত মই এই ফৰগ্ৰাউণ্ড
সো ফ্ৰেণ্ডছ ইয়াত ব্ল্যাক সিলেক্ট কৰিলোঁ সো ফ্ৰেণ্ডছ এইটো হ'ল ফোৰগ্ৰাউণ্ড আৰু তলৰটো হ'ল বেকগ্ৰাউণ্ডত মই যিকোনো এটা কালাৰ সিলেক্ট কৰিলোঁ সো ফ্ৰেণ্ডছ ফোৰগ্ৰাউণ্ডৰ কালাৰ আমাৰ পেইণ্ট হ'ব ফ্ৰেণ্ডছ ইয়াত দেখিবলৈ পাইছে যে আৰু ইয়াত ৰাইট ক্লিক কৰি ব্ৰাছৰ সাইজ কম বেছি কৰিব পাৰে সো ফ্ৰেণ্ডছ এনেকৈ দেখিবলৈ পাইছে ব্ৰাছ টুল এনেকৈ কাম কৰে আৰু ইয়াত মোড আছে নৰ্মাল ৰিজল্ভ বিহাইণ্ড সো প্ৰথমতে আমি নৰ্মালত ৰাখি মই কাম কৰি আপোনালোকক দেখাম তাৰ পিছত এডভান্স লেভেল লৈ যাম আৰু ইয়াত অপাসিটি ফ্ৰেণ্ডছ অপাসিটি হ'ল অপাসিটি যদি কম থাকে তেনেহ'লে ফ্ৰেণ্ডছ এই দেখিবলৈ পাইছে যে আমাৰ পেইণ্ট কিমান হালকা হৈ আছে আৰু যদি আমাৰ অপাসিটি ইয়াত 100% হয় তেনেহ'লে এনেকুৱাকৈ কাম কৰে সো আৰু ইয়াত ফ্লো 100 ৰাখিব মই পিছত যেতিয়া আমাৰ এডুকেশ্যন এডভান্স লেভেললৈ যাব তেতিয়া আমি এইবিলাক ডিসকাস কৰিম এডভান্স লেভেলৰ ডিসকাস কৰিম সো ফ্ৰেণ্ডছ আৰু ইয়াত ক্লিক কৰিলে বিভিন্ন ধৰণৰ ব্ৰাছ পাব যেনেকৈ ইয়াত এইটো ব্ৰাছ আমাৰ এনেকুৱা কাম কৰে সো মই ইয়াত অলপ বেক হৈ আহিছোঁ সো এইটো ব্ৰাছ আমাৰ এনেকুৱা কাম কৰে আৰু ইয়াত বিভিন্ন ধৰণৰ ষ্টাইলৰ ব্ৰাছবিলাক এনেকুৱা এইটো আমাৰ ঘাঁহৰ দৰে হ'ব এইটো সো ফ্ৰেণ্ডছ আপোনালোকে ইয়াত ব্ৰাছবিলাক সিলেক্ট কৰি প্ৰেক্টিছ কৰিব আৰু চাই ল'ব কেনেকৈ ডিজাইনৰ ইয়াত ব্ৰাছ আছে আৰু এই ব্ৰাছৰ ডিজাইনবিলাক ব্যৱহাৰ কৰি ধুনীয়া বেকগ্ৰাউণ্ড আৰু ধুনীয়া পিকচাৰ ড্ৰ কৰিব পাৰে বা পিকচাৰ বনাব পাৰে সো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানতে সো ফ্ৰেণ্ডছ ভিডিঅ' দেখাৰ বাবে থেংক ইউ আৰু আপুনি যদি এই চেনেলত নতুন হয় তেনে চেনেলটোক সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আমাৰ চেনেলত নতুন ভিডিঅ' হ'বলৈ হ'লে সো ফ্ৰেণ্ডছ ভিডিঅ' দেখাৰ বাবে থেংক ইউ